नमस्कार पुनर बार सकुक स्वागत आशा राखी सकुए भले आज मैं अपनलोक पाल्स ऑक्सीमीटर व्यवहार केनेकै करे आरु आपुनी व्यवहार करि थका ऑक्सीमीटर तो शुद्ध रीडिंग देखाइछे ने नाइ केनेकै चेक करिबो बा आपुनार ऑक्सीमीटर तो ओरिजिनल ने डुप्लिकेट केनेकै चेक करिबो हेइ सम्पर्के दुआखार मान जनाबो बिचारिछो गतिके भिडिओ तो स्किप नकराकै सम्पूर्णकै चाबो आरु आपुनी जदि मोर भिडिओ तो प्रथमबार चाइ आछे तेतिया हाले तलत जिलिकी थका सबसक्राइब बटन तो टिपि सबसक्राइब कर लब आपनलोक सकुए जाने कोविड 19 आमक सकोरे घरे घरे पाल्स ऑक्सीमीटर राखिबले बाध्य कराइछे आगते जेनेदरे सकुरे घरे घरे थार्मोमीटर आसिले बा आसे ठीक तेनेदरे एतिया कोविड 19 आमार घरे घरे सकुरे घरे घरे प्राय पाल्स ऑक्सीमीटर राखिबले बाध्य कराइछे एटु होइसे पाल्स ऑक्सीमीटर ए मेसिनर जुगेदि आमी कि जानिबो पारो प्रथम दुटा कथा जानिबो पारि ए मेसिनर जुगेदि प्रथमटो होइसे आमार शरीरत थका अक्सिजेन सेचुरेशनर परिमाण जानिबो पारि द्वितीयते आमार हार्टर स्पीड किमान हे सम्पर्के जानिबो पारो एतिया आपोनालोकर होइतु बुझात असुबिधा होइसे अक्सिजेन सेचुरेशन माने कि হয়নে কোন হার্টে যেতিয়া পাম্পিং করে তেতিয়া অক্সিজেনযুক্ত ব্লাড আমার শরীরের বিভিন্ন অঙ্গলৈকে পরিবাহিত হয় এই অক্সিজেনযুক্ত ব্লাড আমার আঙুলি বিলাকলেও পরিবাহিত হয় ফটো ইলেকট্রিক ট্রান্সডিউসারৰ যোগেদি অক্সিমিটারে আমার শরীরত থকা অক্সিজেনৰ পরিমাণ মাপ করে তাকে আমি অক্সিজেন সেচুরেশন বুলি কওঁ এতিয়া এই মেশিনটো কেনেকে ব্যৱহাৰ কৰে তাক আপোনালোকক তাকে আপোনালোকক দেখাব বিচাৰিছো আপোনালোকে জানে সকলোৱে হলেও মই এবাৰ আপোনালোকক দেখাই দিব বিচাৰিছো এটো হৈছে মেশিনটোৰ বেক সাইডে আপোনাৰ বেটৰি কম্পাৰ্টমেণ্ট আছে ইয়াতে আপোনাৰ দুটা সেল লগাব লাগে এই ধরনের লগাব লাগে তারপর ক্লোজ করে দিল এতিয়া কেনেকৈ মাপ করে আপনার দেখাই দিয়েছো অক্সিমিটারটো এই ধরনের আঙুলিত লগাই লব লাগে এটু হৈছে অন বাটন অন বাটনটো টিপি দিলে মেশিনটো অন হৈ যাব পালস অক্সিমিটার আৰু মাপ কৰিব আৰম্ভ কৰিব ইয়া দেখা পাইছে রিডিং লৈ আছে ইয়া দেখিছে মোৰ শৰীৰত থকা অক্সিজেন সেচুৰেশ্যন দেখা পাইছে 99 98 এনেকৈ আপ ডাউন হৈ আছে আমাৰ শৰীৰত যেতিয়া এই SPO2 অর্থাৎ অক্সিজেন সেচুরেশনৰ পরিমাণ 95 পৰা 99 থাকে তাক আমি নর্মেল রেঞ্জ বুলি ধৰি লওঁ আৰু যেতিয়া 95 তলত এই অক্সিজেন সেচুরেশনৰ পরিমাণ গুচি যায় তেতিয়া হলে ডক্টৰৰ পৰামৰ্শ লোৱাটো দরকাৰ এয়া পালস দেখা পাইছে আপোনাৰ পালস রেট যিটো নেকি অথনি মোক কৈছিলোঁ হাৰ্টৰ স্পীড কিমান আছে সেইটো আপোনাৰ মাপ কৰিব পাৰে সেইটো দেখা পাইছে আপোনাৰ 75 76 77 এনেকৈ আপ ডাউন হৈ থাকে দেখা পাইছে দুটা বস্তু এই ধৰণে এই মেচিনৰ যোগেদি আমি আমাৰ শৰীৰত থকা অক্সিজেন চেচুৰেশ্যনৰ পৰিমাণ মাপ কৰিব পাৰোঁ কোভিডৰ সময়ত এই মেচিনটো অতি জৰুৰী কিমান অক্সিজেন আছে সেইটো আমি গম পাব গম পাই থাকিব পাৰোঁ দিনত 3-4 বাৰমান মাপ কৰি থাকিব লাগে আৰু বেছি মাপ কৰাটো বেয়া আৰু মেচিনটো এই ধৰণে খুলি দিয়া যায় এতিয়া মই এই মেচিনটো যিটো এতিয়া যে মোক শুদ্ধ ৰিডিং দেখালে নে নাই এতিয়া যে মাপ কৰিলোঁ 98 97 পাইছে শুদ্ধ ৰিডিং দেখাইছে নে নাই কেনেকৈ আমি চেক কৰিম
মেশিনটো বা অরিজিনাল নে ডুপ্লিকেট কেনে কই চেক করিম এই ধরনের একটা পেন্সিল লই লব পারে যে কোনো আপনার যত নেকি আপনার ব্লাডৰ লগত রিলেটেড নাই হ্যাঁ এই ধরনের একটা বস্তু লই লব পারে আমি মেশিনটো এই ধরনের একটু ভরাই দিল আঙ্গুলিটো যেনে কে ভরাই দিউ এনে কে ভরাই দিয়া যায় তারপর আমি অন বাটনটো টিপি দিল দেখা পাবো ইয়াতে আপনার মাপ করিব আরম্ভ করিব যদি দেখিছে মাপ করে আছে কিন্তু কোনো ধরনের রিডিং পোৱা নাই মানে এই মেশিনটো শুদ্ধ বা অরিজিনাল কিছু মেশিন আছে এনেকে যিকোনো আপনার যেটো নেকি ব্লাডৰ লগত রিলেটেড নাই বা আমাৰ শৰীৰত লগত ৰিলেটেড নথকা বস্তু এই ধৰণে দিলে কিছুমান ডুপ্লিকেট মেচিনবিলাকে জি টি ৰিডিং দেখাই দিয়ে এই ধৰণে আপুনি চেক কৰিব পাৰে আপোনাৰ শৰীৰত থকা অক্সিজেনৰ পৰিমাণ আৰু পেঞ্চিল এডাল লৈ বা কলম এডাল লৈ আপুনি মেচিনটো আপোনাৰ ব্যৱহাৰ কৰি থকা মেচিনটো শুদ্ধ হয়নে নহয় এই ধৰণে মাপ কৰিব পাৰি যদি শুদ্ধ হয় তেতিয়াহ'লে এইটো ভৰাই দিয়াৰ পিছতো কোনো ধৰণৰ ৰিডিং নেদেখায় কিন্তু আপোনাৰ যদি মেচিনটো ডুপ্লিকেট হয় তেতিয়াহ'লে অন কৰি যদি মাপ কৰোঁ তেতিয়াহ'লে 95, 97, 90 GT দেখাব পাৰে গতিকে বন্ধুসকল আজিৰ ভিডিঅ'টোৰ পৰা আপোনালোকৰ কিছু হ'লেও লাভ হৈছে বুলি ধৰি লৈছোঁ আপোনালোকৰ কিবা যদি প্ৰশ্ন থাকে সুধিব লগা থাকিলে কমেণ্ট বক্সত গৈ আপোনালোকে মোক কমেণ্ট কৰিব পাৰে মই যিমান পাৰোঁ ৰিপ্লাই দিব চেষ্টা কৰিম ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰক যাতে আপোনাৰ নিচিনাকৈ 10 জনৰ এই মেচিনৰ ব্যৱহাৰ আৰু শুদ্ধতা কেনেকৈ মাপ কৰে এই সম্পর্কে জানিব পাৰে ভিডিওটো তেতিয়া হলে আজিলৈ ইমানতে সামৰো নমস্কাৰ।